আৰু ইয়া আছিলে মুখ্যমন্ত্রী গৰাকীৰ মন্তব্য আৰু ইতিমধ্যে দুদিনীয়া ভ্ৰমণ সূচী সামৰি নিজ ৰাজ্যলৈ মহাৰাষ্ট্ৰ মুখ্যমন্ত্রী একনাথ সিন্ধে শনিবাৰে অসমলৈ আহিছিল মহাৰাষ্ট্ৰ মুখ্যমন্ত্রী একনাথ সিন্ধে আৰু মহাৰাষ্ট্ৰ মুখ্যমন্ত্রীৰ লগত আহিছিল কেইবাগৰাকী বিধায়ক লগতে সাংসদ আমি কিছু দৃশ্যাংশ দৰ্শকসকলক দেখুৱাই আছো আৰু কালিৰ দিনটো যেহেতু কামাখ্যামাৰ আশীষ ললে সিন্ধে বাহিনীয়ে আৰু বিসম্বাদৰ অন্তত চাৰি মাহ বিৰতিৰ পিছত যিহেতু অসমলৈ আহিছিল আৰু এয়া আমি দৰ্শকসকলক দৃশ্যাংশ দেখুৱাই আছো আৰু এনেধৰণে রেডিশন ব্লুর পৰা এনেধৰণে সিন্ধে বাহিনীৰ বাহন ইতিমধ্যে বিমানবন্দৰলৈ ৰাওনা হৈছে আর রেডিশন ব্লুতে যেহেতু তেওঁলোক নিশা আছিল রেডিশন ব্লুতে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার সহিতে তেওঁলোকে নৈশ ভোজত অংশগ্রহণ করেছিল আর এইমাত্র এনেধৰণে ওলাই গৈছে সিন্ধে বাহিনী আমি দর্শকসকলক রেডিশন ব্লুর পৰা পুনপটিয়া সম্প্রচাৰ দেখুৱাই আছো আর এই মুহূর্তে আমি পুনপটিয়াকৈ সংযুক্ত হৈছো আমার সতীর্থ সাংবাদিক অচিন্ত পতংগিয়ার সঙ্গে অচিন্ত পতংগিয়া যেহেতু সিন্ধে বাহিনী আমি দর্শকসকলক স্ক্রিনত প্রত্যক্ষ করাই আছো সিন্ধে বাহিনী ওলাই গৈছে আর যেহেতু পুনর্বার জনক আমার দর্শকসকলক মহারাষ্ট্র মুখ্যমন্ত্রী মুখ্যমন্ত্রী দুইজনের মাজত যিখিনি বৈঠক তেওঁলোকৰ মাজত বৈঠক অনুষ্ঠিত হৈ গল কেনেকুৱা ধৰণৰ তেওঁলোকৰ মাজত আলোচনা হল আর এই মুহূর্তত তেওঁলোক কেনেধৰণে ওলাই গৈছে বা কটকটীয়া নিরাপত্তা বেষ্টনী কেনেধৰণে গঢ়ি তোলা হৈছে সামগ্রিক দৃষ্টাংশখিনি আমাক দেখুৱাওক আমি রেডিশন ব্লুর সন্মুখত আছো আর যেহেতু দুদিনিয়া কার্যসূচী অসমলে আহিছিলে যি একনাথ সিন্ধে বাহিনী আর এয়া দেখিব পাইছে আমি এনবি নিউজৰ প্রতিগৰাকী দর্শক আমি দৃশ্যাংশ দেখাইছো এই কেইখন বাহনতে আসলতে যি একনাথ সিন্ধের বাহিনী আছিলে যি বিসম্বাদৰ পিছত যেহেতু অসমৰ ভূমিলৈ আহিছিলে যেহেতু মা কামাখ্যাৰ চৰণত শরণ লৈছিলে আৰু শরণ লোৱাৰ পিছত আজির দিনটোতে এনে ধরনের ওলাই যাওয়া পরিলক্ষিত হয়েছে এটা বর্তমান দুখন এনে ধরনের বাহন ওলাই গৈছে তার লগতে অসম আরক্ষী এটা বৃহৎ দল আসলে তেখেতসকলৰ লগত আছে এয়া ওলাই যাওয়া পরিলক্ষিত হয়েছে আর যেহেতু যোৱাকালি দিনটো প্রায় দুইমান বজাত অসমত আহি উপস্থিত হৈছিলে হি একনাথ সিন্ধে আর একনাথ সিন্ধে উপস্থিত হওয়ার পাছতে এতিয়া এনে ধরনের নিজ রাজ্যলৈ উভতি যাওয়া পরিলক্ষিত হয়েছে ইয়াত এনে ধরনের যা ওলাই গৈছে একনাথ সিন্ধের বাহিনী আর যেহেতু 176টা জন লোক আহিছিল মন্ত্রী যি বিধায়ক আর যি সাংসদকে ধরে 176 গৰাকী লোক আহিছিল আর আজির দিনটোত এনে ধরনের তেখেতসকলে ইয়ারপা ওলাই যাওয়া পরিলক্ষিত হয়েছে আমি যেহেতু দৃশ্যাংশ পোনপটিয়াভাবে আমি এনবি নিউজৰ প্রতিগৰাকী দর্শকক দেখালো আর যেহেতু যোৱাকালিৰ দিনটোত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার সঙ্গে এক গুরুত্বপূর্ণ বৈঠকত মিলিত হয়েছিল মহারাষ্ট্রের মুখ্যমন্ত্রী একনাথ সিন্ধে আর তার সমান্তরালকে কিন্তু বহুকেটা গুরুত্বপূর্ণ সিদ্ধান্ত তেখেতসকলে গ্রহণ করেছে যেহেতু অসমৰ ভূমিত নির্মাণ করা হব মহারাষ্ট্র ভবন আর তার সমান্তরালকে মহারাষ্ট্রটো নির্মাণ হব অসম ভবন আর সেই কথা সংবাদ মাধ্যমের ওসর প্রত্যক্ষভাবে জানিবলৈ দিছিলে অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় আর এক কথা তেখেতসকলে যে ভাতৃত্ববোধ এই ভাতৃত্ববোধ দুইখন রাজ্যের মাজতে অটুট রখার কথা বাহাল রখার কথা ইতিমধ্যে তেখেতে যোৱাকালি সংবাদ মাধ্যমের ওসর ব্যক্ত করেছিলেন আর যেহেতু আমি দৃশ্যাংশ দেখাইছো যেহেতু যোৱাকালি দিনটোত যেহেতু সংবাদ মাধ্যমে তেখেতক প্রশ্ন করেছিল যে কেনে ধরনের আপনার মাজত মত বিনিময় হল বা কেনে ধরনের আপনাদের বৈঠকত বহিলে তাত সেই সময়ত কিন্তু তেখেতে এক প্রকারে কৈছিল যে যেহেতু মহারাষ্ট্রের যিগৰাকী মুখ্যমন্ত্রী মুখ্যমন্ত্রী অসমলৈ অহার পিছতে মহারাষ্ট্রের পৰা বহু পর্যটক অসমলৈ আহিছে আর এয়া অসমৰ পর্যটকৰ পর্যটন ক্ষেত্রৰ বাবে এক গুরুত্বপূর্ণ বিষয় আর তার সমান্তরালকে তেখেতে এক কথা কৈছিল যে অসমীয়া যিসকল লোক সেইসকল লোকে মাক আই বুলি সম্বোধন করে আর তার সমান্তরালকে মহারাষ্ট্রের যিসকল লোকে মাতৃক আই বুলি সম্বোধন করে সেই কথাও উল্লেখ করেছিল যোৱাকালি দিনটোত আর তার সমান্তরালকে যেহেতু কব লাগিব আমি যেহেতু 22 জুন তারিখে অসমলৈ আহিছিলে একনাথ সিন্ধে যেহেতু বিসম্বাদৰ বিষয়ে প্রতিগৰাকী অসমীয়াই বা আমার যিসকল দর্শকে জানে যেহেতু যি শিবসেনা আছিলে শিবসেনার সঙ্গে এক যেহেতু বিসম্বাদ হৈছিল একনাথ সিন্ধের যেহেতু শিবসেনা কংগ্রেস আর এনসিপির সঙ্গে যেহেতু মিত্রজোঁট আসে আর এই মিত্রজোঁটর সমর্থন করা না একনাথ সিন্ধে আর একনাথ সিন্ধের সঙ্গে যখন যে বিধায়ক আসে বিধায়কে বিসম্বাদ করে ভূমিলে আহিছিলে যেহেতু ভূমিত নিরাপদ
অবস্থাত তেখেতসকলে আছিলে আৰু সেই তাৰ সেই সময়তে মা কামাখ্যাৰ আশীষ লৈছিলে একনাথ সিন্ধিয়াৰ সৈতে যিসকল বিধায়ক আছিলে বিধায়কসকলে মাৰ কামাখ্যাৰ ওচৰত আশীষ লৈছিলে আৰু তাৰ পাছতে তেখেতসকলে ব্যক্ত কৰিছিলে যেতিয়া একনাথ সিন্ধিয়া মুখ্যমন্ত্ৰী হ'ব মুখ্যমন্ত্ৰী হোৱাৰ পাছত কিন্তু অসমলৈ তেখেতে পুনৰবাৰ ভ্ৰমণ কৰিব আৰু যোৱাকালিৰ দিনটোতে এনেধৰণৰ ভ্ৰমণ কৰা পৰিলক্ষিত হৈছে আৰু আজি দ্বিতীয় দিনত এনেধৰণে ওলাই যোৱা পৰিলক্ষিত হৈছে যিহেতু বৰজাৰ বিমান বন্দৰলৈ তেখেতসকল ওলাই যাব আৰু বৰজাৰ বিমানবন্দৰৰ পৰা এক চাৰ্টাৰ্ড বিমানেৰে এই আমি দৃশ্যাংশ দেখাইছোঁ একনাথ সিন্ধিয়াই যিহেতু যি সংবাদ মাধ্যম আছে সংবাদ মাধ্যমক তেখেতে হাত দেখুৱাই পেলাই ইয়াৰ পৰা ওলাই গৈছে এয়া এইখন ফৰ্চুনাৰ বাহনতে আচলতে একনাথ সিন্ধিয়াই ৰেডিছন ব্লু হোটেলৰ পৰা ওলাই যোৱা পৰিলক্ষিত হৈছে আমি এন বি নিউজৰ প্ৰতিগৰাকী দৰ্শকক সেয়া দৃশ্যাংশ দেখাইছোঁ তাৰ তেখেতসকলৰ যি ইয়াৰ পৰা ওলাই গৈছে আৰু তাৰ তেখেতৰ লগত এক জেড প্লাছ কেটেগৰী যি ছিকিউৰিটি তাৰ লগত দেখিব পোৱা গৈছে আৰু অসম আৰক্ষীৰ এটা বৃহৎ দলে তেখেতৰ লগত আছে আৰু এক প্ৰকাৰে ক'ব লাগিব যে তেখেতে কৈছিলে সংবাদ মাধ্যমৰ আগতে হওক বা তেখেতে যি কৈছিলে যে যদি তেখেতে মুখ্যমন্ত্ৰী হিচাপে তেখেতে জয়ী হয় তাৰপিছত কিন্তু অসমত আহি যি মা কামাখ্যা আছে মা কামাখ্যাৰ ওচৰত পুনৰ তেখেতে শৰণ ল'ব আৰু সেয়াই যেন পৰিলক্ষিত হ'ল যোৱাকালিৰ দিনটোত এক যি 176 গৰাকী লোকক লৈ তেখেতে যিহেতু অসমলৈ ভ্ৰমণ কৰিলে আৰু অসমত ভ্ৰমণ কৰাৰ পাছতেই তেখেতে প্ৰথমেই তেখেতে মা কামাখ্যাৰ ওচৰত শৰণ ল'লে আৰু তাৰ পাছতে ৰেডিছন ব্লুত আহি উপস্থিত হ'ল আৰু তাৰপিছতে যিহেতু অসমৰ যি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তেখেতক সংগ দিলে আৰু তাৰ সমান্তৰালকৈ অসমৰ বহুকেইটা দপ্তৰৰ মন্ত্ৰীয়ে আচলতে তেখেতসকলৰ সৈতে সংগ দিলে আৰু নৈশ ভোজত চামিল হ'ল গোটেইকেইজন অসমৰ মুখ্যমন্ত্ৰীকে আদি কৰি বহুকেইজন মন্ত্ৰী আৰু তেখেতসকলে যিহেতু কোনো ধৰণৰ সংবাদ মাধ্যমৰ ওচৰত তেখেতসকলে মন্তব্য প্ৰদান কৰা নাই আৰু যিহেতু অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য প্ৰদান কৰিছিলে তেখেতে বাৰে বাৰে কেইটামান কথা উল্লেখ কৰিছিলে যে অসমত নিৰ্মাণ কৰিবৰ বাবে অসমত মহাৰাষ্ট্ৰৰ যি ভৱন আছে ভৱন নিৰ্মাণ কৰিবৰ বাবে যি ভূমি আবণ্টন দিয়াৰ কথা কৈছে আৰু তাৰ সমান্তৰালকৈ কিন্তু যি মহাৰাষ্ট্ৰৰ অসম ভৱন বনাবৰ বাবে ভূমি আবণ্টন দিয়াৰ কথা তেখেতে জানিবলৈ দিয়ে আৰু আজিৰ দিনত এনেধৰণে তেখেতসকলে ৰেডিছন ব্লুৰ পৰা ওলাই গৈছে অৰ্থাৎ অসমৰ ভূমিৰ পৰা তেখেতসকলে এতিয়া মহাৰাষ্ট্ৰ ভূমিলৈ তেখেতসকলে ওলাই যোৱা পৰিলক্ষিত হৈছে মুন্মি হয় অচিন্ত যিহেতু যি সময়ত তেওঁলোক মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী একনাথ সিন্ধে বাহিনী ৰেডিছন ব্লুৰ পৰা ওলাই গৈছিল সেই সময়ত অসম চৰকাৰৰ ফালৰ পৰা কোনোবা মন্ত্ৰী তাত উপস্থিত আছিল নেকি হয় মন্মি এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন আপুনি উত্থাপন কৰিছে যিহেতু যোৱাকালিৰ দিনটোত অসমৰ মুখ্যমন্ত্ৰীকে আদি কৰি বহুকেইজন গুৰুত্বপূৰ্ণ দপ্তৰ মন্ত্ৰী ইয়াতে নৈশ ভোজত তেখেতসকলে সংগ দিছিলে তাৰ সমান্তৰালকৈ আজিৰ দিনটোত যিহেতু আমি পুৱাৰ ভাগৰ পৰা আহি ইয়াত উপস্থিত হৈছিলোঁহি তাত দেখিব পোৱা গৈছিলে অসম আৰক্ষীৰ শীৰ্ষ বিষয়া জি পি সিঙক ইয়াত দেখিব পোৱা গৈছিলে আৰু জি পি সিঙে যিহেতু একনাথ সিন্ধিয়াই যিহেতু বৰ্তমান ওলাই গৈছে ইয়াৰ পৰা যি ৰেডিছন ব্লুৰ পৰা ওলাই গৈছে তাৰ লগতে জি পি সিঙকো ইয়াৰ তেখেতসকলৰ যি কনভয়ৰ লগত ওলাই যোৱা পৰিলক্ষিত হৈছে আৰু কোনো ধৰণৰ মন্ত্ৰী বা বিধায়কক ইয়াত দেখিব পোৱা যোৱা নাই মুন্মি হয় ধন্যবাদ জ্ঞাপন কৰিছোঁ অচিন্ত পতংগে আপোনাক সবিশেষ জনোৱাৰ বাবে ইতিমধ্যে দৰ্শকসকলক জনাইছোঁ যে ইতিমধ্যে বিমানবন্দৰৰ দিশে ৰাওনা হৈছে একনাথ সিন্ধে বাহিনী আৰু কালিৰ দিনটোত যিহেতু একনাথ সিন্ধে বাহিনী আহি অসমত উপস্থিত হৈছিল আৰু একনাথ সিন্ধেৰ লগতে প্ৰায় 176 জন সেনানী তেওঁৰ লগত আহি অসমত উপস্থিত হৈছিল আৰু ইয়াৰ পাছতেই মা কামাখ্যাৰ আশীষ লোৱা পৰিলক্ষিত হৈছিল একনাথ সিন্ধে বাহিনীয়ে আৰু নিশালৈ ৰেডিছন ব্লুত বাহৰ পাতিছিল একনাথ সিন্ধে বাহিনীয়ে আমি কিছু দৃশ্যাংশ দৰ্শকসকলক দেখুৱাই আছোঁ এনেধৰণে ৰেডিছন ব্লুৰ পৰা ইতিমধ্যে বিমানবন্দৰৰ দিশে ৰাওনা হৈছে আৰু কালি নিশাৰ ভাগত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সৈতে জয়ন্ত মল্লবৰুৱা চন্দ্ৰমোহন পাটোৱাৰীৰ সৈতে বহুকেইজন অসম চৰকাৰৰ মন্ত্ৰীৰ সৈতে এক নৈশ ভোজত মিলিত হৈছিল একনাথ সিন্ধে বাহিনী আৰু ইয়াৰ পাছতে এক গুৰুত্বপূৰ্ণ বৈঠক হয় দুয়োগৰাকী মুখ্যমন্ত্ৰীৰ মাজত অৰ্থাৎ একনাথ সিন্ধে আৰু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মাজত আৰু দুয়োগৰাকীৰ মাজত সেই বৈঠকত বহুবোৰ গুৰুত্বপূৰ্ণ আলোচনা হয় অসমত মহাৰাষ্ট্ৰ ভৱন নিৰ্মাণ হ'ব তাৰ বাবে অসম চৰকাৰে মাতি দিব আৰু সমান্তৰালভাৱে মহাৰাষ্ট্ৰতো অসম ভৱন নিৰ্মাণ কৰা হ'ব সেই সন্দৰ্ভত ইতিমধ্যে সংবাদ মাধ্যমৰ আগত
মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় মন্তব্য করেছে আর দুইখন রাজ্যর মাজত ভাল সম্বন্ধ গড়ি উঠেছে বলে মন্তব্য করেছে মুখ্যমন্ত্রীগিয়ে আর মহারাষ্ট্রের পর এটা যথেষ্ট সংখ্যক পর্যটক আহে যার পরিপ্রেক্ষিত এটা অসমৰ পর্যটনস্থলীটো পর্যটন দিকটো যথেষ্ট উন্নতি হব বলে আশা প্রকাশ করেছে মুখ্যমন্ত্রী ডক্টৰ শর্মায় আর ইতিমধ্যে দর্শকসকলক আমি দেখুৱাই আছো এনে ধরনের দুদিনিয়া ভ্রমণসূচী সামরি কটকটিয়া নিরাপত্তা বেষ্টনীর মাজত এতিয়া এনে ধরনের বিমানবন্দরলে রওনা হয়েছে একনাথ সিন্ডে বাহিনী